এফালে বহাই থৈছো মটৰ আলু আৰু বুট এখিনি মই কুকাৰত চিটি আহিলকে মই ৰখাই থৈছো দুটা চিটি আহিবলৈ দিম আৰু এতিয়া ৰাতিপুৱা সময় আৰু ৰাতিপুৱা সময়ত পটাপট কৰিবলগীয়া হয় সকলোখিনি কাম তাৰ মাজতে এটা ভ্লগ ষ্টাৰ্ট কৰি দিছোঁ আৰু এফালে ৰাতিপুৱা ভাবিছোঁ ঘুগুনি বনাম আৰু সেইকাৰণে কুকাৰত বহাই দিলোঁ আৰু কি কৰোঁ কি নকৰোঁ দিনটো দেখাই থাকিম আৰু এফালে কুকাৰটো বহাই থ'লোঁ এতিয়া যাওঁ চাহকণ খাই লওঁ ৰাতিপুৱা সময় চাহটো খাই কৰি লওঁ এয়া কেক বনাইছিলোঁ তাৰে কেইপিচমান মই ফ্ৰাই কৰি লৈছোঁ খাবলৈ খুব টেষ্টি হয় আপোনালোকেও খাবচোন বহুত ভাল লাগে খাবলৈ আৰু সেয়া মই ফ্ৰাই কৰি ল'লোঁ এতিয়া চাহটো খাই কৰি লওঁ আৰু তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ তেতিয়ালৈ চাই থাকিব আৰু এতিয়া এইটো চিটি আহিবলৈ ৰাখি দিছোঁ এনেকৈ তাৰপিছত কি কৰোঁ দেখাই আৰু এটা বস্তু দেখাবলৈ থাকি গ'ল সেইটো বস্তু হৈছে সেইফালে দেখাই দিছোঁ চাওকচোন সেইফালে মই এনেকৈ ৰাখি দিছোঁ কিটচেনৰ মই আপোনালোকক দেখাইছিলোঁ ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু মোৰো ভালেই আৰু আজি হৈছে দেওবাৰ আৰু আজি এইটো ভাবিছোঁ মই এতিয়াৰ পৰা আৰম্ভ কৰোঁ আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনেকুৱা লাগিলে আৰু আজি বহুত দিনৰ পিছত এটা নতুন ভিডিঅ' লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু যিসকল মোৰ চেনেলত নতুনবাৰৰ কাৰণে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল বাটনটো প্ৰেছ কৰি ৰাখিব তেতিয়াহ'লে ব'লক দেৰি নকৰোঁ ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ আৰু এতিয়া বাহিৰলৈ ওলাই আহিছোঁ বাহিৰৰ পৰিৱেশটো আজি খুব ধুনীয়া হয় দেখিবলৈ মোৰ গাটো বেয়া মোৰ গাটো অকণ বেয়া হৈ আছে কোৱা মোৰ গাটো বেয়া তো বেয়া আহি কৈ দিয়া তই মাতি আছে নহয় তই মাতি আছে এইবিলাক চা কেমেৰাতে চোৱা কেমেৰাটোলৈ চা এয়া গাটো জ্বৰ উঠি আছে গুচি গাটো বহুত বেয়া হৈ আছে বেছি শুই আছিল আৰু গাটো ইমান বেছি জ্বৰ উঠিছে হয়নে আৰু বেছি গাটো অকণমান বেয়া কি কৈছে কি খাইছা কি খাইছা কি খাইছা কি খাইছা গুচি গ'লগে কি খাইছা কি খাইছা আকৌ গুচি গ'ল এতিয়া মই এটা বস্তু আপোনালোকক দেখাব ওলাইছোঁ এইটো মই ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ কিটচেনৰ কাৰণে একদম প্ৰয়োজনীয় মোৰ সেইকাৰণে লৈ ল'লোঁ আৰু ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মইনো কি লৈছোঁ ফ্লিপকাৰ্টত এটা কিটচেনৰ সঁজুলি হয় খুবেই বেছি ভাল হয় মানে কি মছলা ইয়াতে মছলা মানে আদা নহৰু পিঁয়াজ এনেকৈ বিলাহী চপ কৰিব পাৰে খুব বেছি ভাল হয় এই প্ৰডাক্টটো মই খুব বেছি ভাল পাইছোঁ ব্যৱহাৰ কৰি আৰু সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ হয়তো সকলোৰে ঘৰতে আছেই মোৰ প্ৰয়োজনীয় সেইকাৰণে ময়ো লৈ ল'লোঁ অনলাইন মেছ' আপোনালোকে সকলো ধৰণৰ এপছতে আপোনালোকে পাব ইটচেনৰ কাৰণে আৰু যিসকলৰ আছে তেওঁলোকে ব্যৱহাৰ কৰি গম পায় কিমান বেছি ভাল হয় আৰু মই আপোনালোকক দেখাই দিছোঁ ইয়াত কেনেকুৱা ধৰণৰ আছে এটা বাউল আছে আৰু লগতে চপ কৰিবৰ কাৰণে এটা মেচিনৰ নিচিনাই হয় সেইটো বস্তু আছে খুবেই বেছি ভাল হয় এইটোতে চপ কৰে আৰু কেনেকৈ কৰে মই সেইটো অকণমান দেখাই দিওঁ আপোনালোকক আৰু এতিয়া এই বাউলটোৰ ভিতৰত এটা চুৰি নিচিনা থাকে সেইটো ভৰাই দিলোঁ লগতে খপখন লগাই দিছোঁ এটা ৰাবাৰ দৰে থাকে আৰু সেই ৰাবাৰডাল আপোনালোকে টানি এনেকৈ চপ কৰিব পাৰে বহুত ধুনীয়াকৈ মিহি হয় বস্তুখিনি আপোনালোকে মিক্সিত যদি দি বেছি বেয়া পায় খাবলৈ এনেকৈ কৰিলেও আপোনালোকে খাব আৰু বস্তুটো মোৰ বহুত বেছি ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব আৰু প্ৰডাক্টটো খুব বেছি ভাল হয় যদি আপোনালোকে ল'ব ইচ্ছা কৰে তেতিয়াহ'লে লৈ ল'ব মোৰ বহুত ভাল লাগিছে কিন্তু এইটো চাওকচোন কালাৰটো খুব বেছি ভাল আৰু এতিয়া মই আগফালে আহিলোঁ এটা পাত নিবলৈ মানে এইটো হৈছে আইজোৰণি বুলি কয় আপোনালোকৰ ফালে কি কয় নাজানো ল'ৰা ছোৱালী অসুখ হ'লে বা ডাঙৰসকলেও হ'লে এনেকৈ খোৱালে বোলে ভাল হয় সেয়েহে মই খুচিৰ কাৰণে অকণমান আইজনী যোগাৰ কৰিম
ভাবিছো আপোনালোকক দেখাও মইনো কেনেকৈ আইজনী ভাগ দিওঁ। আৰু এয়া এই পাতটো আপোনালোকে চিনি পাইছেনে, একদম বৰষুণ দিয়াৰ পিছতে খুব ধুনীয়াকৈ মাটিত হয়, বস্তুটো খুব বেছি ভাল হয়। আৰু আমাৰ ইয়াতে বহুতো আছে আমাৰ চোতালত। এতিয়া মই ইয়াৰ পৰা কেইজোপামান তিয়ঁহ তুলি লৈ যাম। এয়া মই এনেকৈ মগ এটাত লৈ লৈছোঁ। আৰু এতিয়া মই মধুৰামৰ কোমলীয়া আগটো ছিঙি ল'লোঁ আইজনী দিবৰ কাৰণে। তুলসী পাত আইজনী পাতটো মানে দেখিলেই, আৰু লগতে মধুৰামৰ কোঁহপাতটো মই দি দিম। আৰু এতিয়া মই আৰু গা ধুৱাবৰ কাৰণে তুলসী পাত ছিঙি লৈছোঁ। মই কেইপাহমান তুলসী পাত এনেকৈ লৈ লৈছোঁ। এতিয়া ল'ম ফুল, ফুল তুলসী দিও ভাবিছোঁ গাটো ধুৱাই দিওঁ অকণমান, যিটোকে গাটো অকণমান বেয়া হৈ আছে। আৰু এইফালে মই ফুল ছিঙি আছোঁ। আৰু ইয়াতে মই দুপাহমান ছিঙি লৈছোঁ আন দুবৰী আগ। দুবৰী আগটো মই গা ধোৱা পানীত ব্যৱহাৰ কৰিম, সেইকাৰণে কেইপাহমান ছিঙি লৈছোঁ দুবৰী আগ। ফুল তুলসী এনেকৈ দি মই গা ধুৱাম। আৰু এতিয়া মোৰ ছিঙা হৈ গ'ল। মই ভিতৰলৈ আহিলোঁ আৰু আইজনীখন মই ভালকৈ ধুই কৰি ল'লোঁ জোকাৰ কৰি। এয়া মই মধুৰামৰ কোঁহপাত আৰু আইজনী এনেকৈ মই ভালকৈ খুনি ল'লোঁ, অকণমান থেতেলিয়াই লৈছোঁ। লৈ এতিয়া চেপি ৰসটো ইয়াৰ পৰা উলিয়াই ল'ম আৰু ভালকৈ মই খুনি ল'ম। তাৰপিছতহে ৰসটো উলিয়াম। ভালকৈ খুনা হোৱাৰ পিছতে এয়া চাওকচোন, মই ৰসটো উলিয়াই ল'লোঁ আৰু ইয়াৰ সীতাখিনি মই পেলাই দিম। আৰু ইয়াৰ ৰসটোহে মেইন, ৰসটো দিব লাগে। যিসকলে নাজানে তেওঁলোকৰ সুবিধা হ'ব, সেইকাৰণে মই দেখুৱালোঁ। আৰু ইয়াতে মই অকণমান চেনি লগতে ঘিউ, যদি থাকে আপোনালোকৰ কেঁচা গাখীৰ দিব পাৰে, মৌ জোল অকণমান দি দিব। মোৰ ওচৰত সেইকেইটা বস্তু নাছিলে বৰ্তমান, সেইকাৰণে মই এনেকৈ দিছোঁ। প্ৰায় মই তেনেকৈ দিওঁ গাখীৰ, মই জোল, ঘিউ আৰু চেনি এইকেইটা বস্তুৱে দিওঁ। কিন্তু আজি মোৰ ওচৰত নাই, সেইকাৰণে মই এতিয়া এনেকৈ দিব লাগিব। এতিয়াও একো কথা নাই, ভগৱানৰ ওচৰত অৰ্পণ কৰি দিলেই হ'ল। আৰু এই বস্তুভাগ বনাই আপোনালোকে গোঁসাই ঘৰত অৰ্পণ কৰিব, তাৰপিছত আপোনাৰ ল'ৰা ছোৱালীটোক দিব, চাব তেওঁলোকে অকণমান হ'লেও পৰিত্ৰাণ পাব তাৰ পৰা। মই যিখিনি জানো আপোনালোকৰ লগত সেইখিনি শ্বেয়াৰ কৰিলোঁ, আপোনালোকৰ কেনেকুৱা লাগিছে জনাব কিন্তু। আৰু আপোনালোকে যদি ল'ৰা ছোৱালী এনেকৈ জ্বৰ চৰ্দি কিবা হোৱাৰ গম পায়, তাৰ আগতে এনেকৈ অকণমান আইজনী ভগৱানৰ ওচৰত অৰ্পণ কৰি এইকেইটা বস্তুৰে সৈতে দিব, চাব আপোনালোকে ইয়াৰ পৰা সুফল পাব বুলি। আৰু এফালে মোৰ বুটৰ ঘুগুনিকণো হৈ গ'লগৈ। আৰু এতিয়া ভাত খাবৰ সময় হ'ল। ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰি দিওঁ আৰু বৰ বেছি দীঘলৈ যাবগৈ আৰু দেখাবলগীয়া একো নাই আজি, ইমানতে ভিডিঅ'টো সামৰিছোঁ। যদি আজি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। আৰু যিসকল মোৰ চেনেল নতুন হোৱাৰ কাৰণে আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, নকৰাকৈ নাযাব। আৰু সেয়া বুটৰ চব্জিকণ বনালোঁ ঘুগুনিকণ। আজিতো আহিছোঁ তেতিয়াহ'লে অন্য এটা ভিডিঅ'তে আকৌ লগ পাই আছোঁ। আজিলৈ আহিছোঁ, বাই বাই।